এই মুহূৰ্তত আহি পৰিছে এটা অতিকৈ হৃদয়বিদাৰক ঘটনা। হোৱাটছআপ এপত বন্ধুলৈ শেষবাৰৰ বাবে মেছেজ কৰি জীৱনৰ চৰম সিদ্ধান্ত বাছি ল'লে এজন মেধাৱী ছাত্ৰই। হোষ্টেলৰ তৃতীয় মহলাৰ পৰা জঁপিয়াই আত্মহত্যা কৰে নিধিন শৰ্মা নামৰ মেধাৱী ছাত্ৰজনে। এই শোকাবহ ঘটনাটো সংঘটিত হৈছে কেৰেলাৰ কোজিকোড NIT-ত। নিহত ছাত্ৰজনৰ ঘৰ পশ্চিমবংগৰ বুলি জানিব পৰা গৈছে। NIT-ৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ অধ্যয়ন কৰি থকা ছাত্ৰজনে কি কাৰণে আত্মহত্যাৰ পথ বাছি ল'লে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। কিন্তু ছাত্ৰজনে মৃত্যুৰ পূৰ্বে তেওঁৰ বন্ধুলৈ হোৱাটছআপ এপত মেছেজ কৰি জীয়াই থাকিবলৈ ইচ্ছা নোহোৱা বুলি মন্তব্য কৰিছিল। আৰক্ষীয়ে এই ঘটনাৰ সন্দৰ্ভত এটা গোচৰ ৰুজু কৰি 22 বৰ্ষীয় ছাত্ৰজনৰ মৃত্যুৰ তদন্ত আৰম্ভ কৰিছে। উল্লেখ্য যে একেটা হোষ্টেলতেই বিগত বৰ্ষৰ ডিচেম্বৰত এনেদৰেই তিনি মহলাৰ পৰা জঁপিয়াই আত্মহত্যা কৰিছিল এছ দিলীপ নামৰ এজন ছাত্ৰই।